মাত্র 30,000 টাকা। এই 30,000 টাকার বাবে খুদ মোমায়েকে বেছি দিলে তেজ মগহৰ ভাগিনীয়েকক। তেজপুর গতকার এগৰাকী কিশোরীক মোমায়েকে অরুণাচলত বিক্রি করে দিয়াক লৈ বিৰাজ কৰিছে তীব্র চাঞ্চল্য। ঠিক মানে মাহতে নাগালেন্ড নে কিরাম তাত পঠিয়াব বিচাৰিছে কাম কৰিবলৈ অরুণাচল অরুণাচলে পঠিয়াব বিচাৰিছিলে বহুত দূৰলৈ। তো তাই নাযাম বুলি কৈছিলে, পিছত তাইক দুজোপুষ্টি কৰি মাহতে পঠিয়াব বিচাৰিছে। তো মই তাইক কৈছোঁ তই যাব নালাগে, তাইও কৈছে মই নাযাম বুলি। পিছত তাইক দুজোপুষ্টি কৰি পঠোৱা হৈছে। এতিয়া মোৰ মানে ভয় লাগিছিলে, কাৰণ কালি আহি পেলাই পুলিচক কৈছোঁ মই এনেকুৱা তেনেকুৱা ভণ্টিজনী লৈ গৈছে আৰু মাহঁতে সিহঁতৰ পৰা পইচা লৈছে এনভাৰ্চ মস্তত খাই পেলাই পৰা ফিটিং। মাহঁতে একো চিন্তা নাই, সেইকাৰণে ভয় দি পেলাই মই ছাৰৰ সিহঁতক কৈছোঁ 3,000। কানু গোৱালা নামৰ এই ব্যক্তিজনে নিজৰ ভাগিনীয়েকক 3,000 টকাৰ বিনিময়ত তুলি দিলে অৰুণাচল প্ৰদেশৰ থিৰাঙৰ বাসিন্দা ৱাংপু দৰ্জী নামৰ লোকজনৰ হাতত। কিশোৰীগৰাকীক ৱাংপু দৰ্জী নামৰ লোকজনে ঘৰুৱা কামত নিয়োজিত কৰিবলৈ ক্ৰয় কৰিছিল। পাছত এই কথা পোহৰলৈ অহাত কিশোৰীগৰাকীৰ অভিভাৱকে স্থানীয় বৰঘাট আৰক্ষী চকীত গোচৰ ৰুজু কৰে। এই গোচৰৰ ভিত্তিত আৰক্ষীয়ে অনুসন্ধান চলাই কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ পৰা উদ্ধাৰ কৰি শিশু গৃহত চমজাই দিয়ে। মই তাতে 25 বছৰ হ'ল কাম কৰি আছোঁ আফাল বাগানৰ। মই ডাইৰেক্ট মালিক একশ্যন চাই মই তাতে থাকোঁ। পিছত মাজনী যে পাইলেছ হৈছে না, তো খোজকাঢ়িব নোৱাৰে। তাৰপিছতে কৈছে যে মোক এটা ভণ্টি বিচাৰি দিলে ভাল হ'ব। পিছতে মই কৈছোঁ আছে এনে ভাটাত গৈ কাম কৰি আছে, তো মোৰ ভাগিনী দুটা আছে এজনক দিম মই। তাৰপিছত মা দেউতাকে ফোন মাৰিছোঁ, কৈছে হ'ব তোৰ লগতে থাকিলে ভালেই। তো মই সেইকাৰণে ফোন মাৰিলোঁ। পিছতে কালি আহি আকৌ ইতিমধ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাত্র 30,000 টাকা। এই 30,000 টাকার বাবে খুদ মোমায়েকে বেছি দিলে তেজ মগহৰ ভাগিনীয়েকক। তেজপুর গতঙার এগৰাকী কিশোরীক মোমায়েকে অরুণাচলত বিক্রি করে দিয়াক লৈ বিৰাজ কৰিছে তীব্র চাঞ্চল্য। ঠিক মানে মাহতে নাগালেন্ড নে কিরাম তাত পঠিয়াব বিচাৰিছে কাম কৰিবলৈ অরুণাচল অরুণাচলে পঠিয়াব বিচাৰিছিলে বহুত দূৰলৈ। তো তাই নাযাম বুলি কৈছিলে, পিছত তাইক দুজোপুষ্টি কৰি মাহঁতে পঠিয়াব বিচাৰিছে। তো মই তাইক কৈছোঁ তই যাব নালাগে, তাইও কৈছে মই নাযাম বুলি। পিছত তাইক জুপুচি কৰি পঠোৱা হৈছে। এতিয়া মোৰ মানে ভয় লাগিছিলে, কাৰণ কালি আহি পেলাই পুলিচক কৈছোঁ মই এনেকুৱা তেনেকুৱা ভণ্টিজনী লৈ গৈছে আৰু মাহঁতে সিহঁতৰ পৰা পইচা লৈছে এনভাৰ্চ মস্তত খাই পেলাই পৰা ফিটিং। মাহঁতে একো চিন্তা নাই, সেইকাৰণে ভয় দি পেলাই মই ছাৰৰ সিহঁতক কৈছোঁ 3,000। কানু গোৱালা নামৰ এই ব্যক্তিজনে নিজৰ ভাগিনীয়েকক 3,000 টকাৰ বিনিময়ত তুলি দিলে অৰুণাচল প্ৰদেশৰ থিৰাঙৰ বাসিন্দা ৱাংপু দৰ্জী নামৰ লোকজনৰ হাতত। কিশোৰীগৰাকীক ৱাংপু দৰ্জী নামৰ লোকজনে ঘৰুৱা কামত নিয়োজিত কৰিবলৈ ক্ৰয় কৰিছিল। পাছত এই কথা পোহৰলৈ অহাত কিশোৰীগৰাকীৰ অভিভাৱকে স্থানীয় বৰঘাট আৰক্ষী চকীত গোচৰ ৰুজু কৰে। এই গোচৰৰ ভিত্তিত আৰক্ষীয়ে অনুসন্ধান চলাই কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ পৰা উদ্ধাৰ কৰি শিশু গৃহত চমজাই দিয়ে। মই তাতে 25 বছৰ হ'ল কাম কৰি আছোঁ আফাল বাগানৰ। মই ডাইৰেক্ট মালিক একশ্যন চাই মই তাতে থাকোঁ। পিছত মাজনী যে পাইলেছ হৈছে না, তো খোজকাঢ়িব নোৱাৰে। তাৰপিছতে কৈছে যে মোক এটা ভণ্টি বিচাৰি দিলে ভাল হ'ব। পিছতে মই কৈছোঁ আছে এনে ভাটাত গৈ কাম কৰি আছে, তো মোৰ ভাগিনী দুটা আছে এজনক দিম মই। তাৰপিছত মা দেউতাকে ফোন মাৰিছোঁ, কৈছে হ'ব তোৰ লগতে থাকিলে ভালেই। তো মই সেইকাৰণে ফোন মাৰিলোঁ। পিছতে কালি আহি আকৌ ইতিমধ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।